everything. A4 paper, legal paper, it is দিব লাগিব নহলে দেখি মই দিব লাগিব এইটো তোমাৰ এইটো হয় ওয়াইল আছে তো ইয়েলো সোমাব ইয়াতে তোমাৰ মেংটা সোমাব মেংটা মানে এইটো তো মেংটা ৰঙা দৰিয়াৰ পৰা ৰঙা কালাৰ বা বাকিবিলাক তাৰপিছত তোমাৰ এইটো এই কালাৰটো সোমাব এইটো য'ত চি আছে চি দেখা আছে তো এই চিটো তুমি চাব লাগিব এইটো এটা চিৰ টেন ক'ত সোমাব ইকে মানে ব্লেক এটা কে বুলি থাকে না CMYK সাইন মেন্টা ইয়েলো এন্ড ব্ল্যাক চাৰিটা চিয়াহী আৰু এইটো পাৱাৰ কেবল ইয়াৰ পৰা ইলেক্ট্ৰিকেল বৰ্ডলৈকে যাব এইটো এনেকৈ ৰাখিব USB to printer. If you from CPU to USB. From CPU to printer. Legal printer আছে legal printer বিলাকৰ সন্মুখেৰে আমি কাগজটো দিব স্ক্ৰীন ওলাই এইটো স্পিনাৰে কাগজটো এনেকৈ দিব লাগিব কালাৰ প্ৰিণ্টাৰত হয় আমি দিম স্পিনাৰে এইটো মানে ওলাই আহিব itu boleh ini itu ব্যৱহাৰ কৰি ইয়াতে মেন্টাল এম লিখা আছে টেংকিটো এইটো ব্যৱহাৰ কৰি এই দুটা ট্ৰেক ইয়াতে মেইনলি লগাই দিম ট্ৰেকটো এনেকৈ বনাব itu dia saya sudah di telepon ada telepon lagi xerox kali itu ada di video kan apa ini kita buka kasus video aku ini itu jadi kalau kita nanti itu belajar itu yang itu kalau
তুমি এইটো যিটো আধাৰ কাৰ্ডটো ব্লেক এণ্ড হোৱাইটে ধৰে এইটো লগাইছোঁ এইটো ইয়াৰ পৰা ইয়াৰ পৰা মাজত বেছি চাইবা তাৰমানে মিডিলত দিবা লাগিব বস্তুটো এই প্ৰপাৰ্টিজ যোৱাৰ পিছত তাতে তুমি ডকুমেণ্টটো কি হিচাপত প্ৰিণ্ট কৰিবা তুমি ষ্টেণ্ডাৰ্ড কৰা যদি তোমাৰ জেনেৰেল পেপাৰ যদি তুমি দিয়া তেতিয়াহ'লে ষ্টেণ্ডাৰ্ড আৰু যদি তুমি ফটো পেপাৰ দিয়া তেতিয়াহ'লে তাতে চাইজটো এইটো মাৰাখিনি যাবে তাৰ তলতটো তেতিয়া তুমি ইয়াতে হাই কৰি দিবা এতিয়া হাই কৰি দিবা নালাগে কাৰণ আমি ফটো পেপাৰত নামাৰোঁ নহয় আমি এটা জেৰক্স কপি বা সেনেকুৱা ধৰণৰ ডকুমেণ্ট এটা দিলাম ডকুমেণ্টত সদায় ষ্টেণ্ডাৰ্ড মাৰি দিবা ঠিক আছে ষ্টেণ্ডাৰ্ড মাৰি এইটো কালাৰ প্ৰিণ্ট দিলাম কালাৰ যদি ব্লেক এণ্ড দিলাম ব্লেক এণ্ড কালাৰ থাকিল আৰু তলৰ পিনে তুমি ওপৰৰ ডকুমেণ্ট চাইজটো A4 যিহেতু তাতে ওলাই আছে A4 কৰি কৰাই দিবা ঠিক আছে কৰি এতিয়া আমি অ'কে কৰি দিম অ'কে এইখনতো আমি অ'কে কৰি দিম এতিয়া তুমি কেই কপি মাৰা এইটো তুমি কৰি দিবা পাৰিবা এক কপি না দুই কপি নেকি এইটো আহিব এতিয়া এইটো অ'কে লৈ লৈছি তোমাৰ ফটো পেপাৰ দিছে নেকি তোমাৰ এটা মিটাৰ কেতিয়া হৈছিলে হোৱাৰ পিছত নেক্সট তুমি মাৰা পেপাৰ কাৰ্ড ওপৰতটো পেপাৰ টাইপ ৰ'বা এইটো ফটো পেপাৰ গ্লছি তাৰপিছত এইটো ষ্টেণ্ডাৰ্ড নকৰিবা এইটো পুৰা হাই কৰি দে ঠিক আছে সেইটো কালাৰ হৈ থাকক ঠিক আছে এতিয়া তুমি অ'কে মাৰি দে অ'কে কৰা